children. I am fine. Thank you, ma'am. Would you like to listen to the lesson? Yes, ma'am. Hello everyone. Good evening my students. খবৰ নিশ্চয় ভাল সকলোৰে। আজি মই আহিছো প্ৰথমমান শ্ৰেণীৰ চৰকাৰী বিদ্যালয়ৰ ইংৰাজী কিতাপখনলৈ। আৰু ইংৰাজী কিতাপখনৰ Lesson-1 Come Little Children। Come Little Children পাঠটি আমি আজি আলোচনা কৰিম। আৰু ভিডিওটো চাই কেনেকুৱা পায় প্লিজ লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিব আৰু সাবস্ক্ৰাইবৰ ওচৰতে থকা বেল আইকনটো ক্লিক কৰি প্লিজ অল কৰি ল'ব যাতে মই আহিবলগীয়া প্ৰত্যেকটো ভিডিও আপোনালোকে দেখিবলৈ সক্ষম হয়। আৰু লগতে আপোনালোকৰ কোনোবাৰ চিনাকি যদি চৰকাৰী বিদ্যালয়ত পঢ়ে তেতিয়াহ'লে আপোনালোকে সিহঁতক লিংকটো প্লিজ শ্বেয়াৰ কৰি দিব কাৰণ সকলোৰে টিউচন কৰিব পৰা ক্ষমতা নাথাকে সো সেইকাৰণে মই আগবাঢ়ি আহিছোঁ আপোনালোকৰ মাজলৈ আপোনালোকে যাতে সিহঁতক লিংকটো শ্বেয়াৰ কৰি দিয়ে আৰু সিহঁতে ফ্ৰীকৈ ইয়াৰ পৰা গোটেইখিনি কথা শিকিব পাৰে। আজিৰ ভিডিওটো মই আৰম্ভ কৰোঁ। প্ৰথমতে আমাৰ Lesson-1ত প্ৰথমতে আছে আমাৰ এটি কবিতা আৰু কবিতাটো কি দিছে কাম লিটিল চিলড্ৰেন। কবিতাটোৰ নাম হৈছে কাম লিটিল চিলড্ৰেন আৰু আমি প্ৰথম ইংৰাজী কিতাপখন লোৱাতে আৰম্ভণিতে আমি ABCখন জানিব লাগিব হয়নে নহয় ABCখন জানিলেহে আমি ইংৰাজী শিকিব পাৰিম যেনেকৈ আমি অসমীয়াত অ আ ক খ সেইখিনি নাজানিলে আমি অসমীয়াখন পঢ়িব নোৱাৰো ঠিক সেইদৰে আমি প্ৰথমতে আমি ABCখন শিকিব লাগিব আৰু ABCখন শিকাৰ পাছতহে আমি কবিতালৈ আহিব পাৰিম আৰু এই কাৰণে ইয়াত এই কবিতাটোৰ দ্বাৰা এৰ পৰা জেডলৈকে আমাক ইয়াত দিছে আৰু মই এই কবিতাটো আগৰ ভিডিও এটিত মই কেনেকৈ শিশুৱতীক শিকাব লাগে তাৰ ওপৰত কৰিছিলোঁ মই লিংকটো দি দিম সেইমতে আপোনালোকে চাই ল'ব আজি মই এবাৰ ওপৰে খালি মাতি দিম কবিতাটোত দিছে কাম লিটিল চিলড্ৰেন আমি শিশুসকলক শিকোৱাতে সদায় আমি কবিতাটো ধুনীয়াকৈ গাই দুবাৰ তিনিবাৰ গাই আমি শিকাব লাগে যাৰ পৰা সিহঁতৰ মনত থাকি যাব পাৰে ঠিক আছে মই এবাৰ ওপৰে মই কবিতাটো মাতি দিছোঁ আৰু মোৰ আগৰ ভিডিঅ'ৰ লিংকটো মই দি দিম কেনেকৈ শিশুটিক আপুনি কাম লিটিল চিলড্ৰেন কবিতাটো শিকাব আৰু সেই ভিডিঅ'টো চাই ল'লে গম পাব ঠিক আছে কাম লিটিল চিলড্ৰেন কাম টু মি উই উইল সিং নাও ABC D E F G H I J K L M N O P Q R S T U V W X Y Z sing with me let's be friends with ABC এবাৰ আহিছে আমাৰ এক্টিভিটিজ আৰু এক্টিভিটিজটোত কি দেখা লেটস গ্ৰীট উইথ আদাৰ ইয়াত এজনী মেম দেখাইছে আৰু ইয়াত ষ্টুডেণ্টখিনি দেখাইছে হয়নে নহয় আৰু ইয়াত কি কথোপকথন হৈছে মেমজনী আহিয়ে শিশুসকলক কৈছে গুড মৰ্ণিং চিলড্ৰেন কি কৈছে গুড মৰ্ণিং চিলড্ৰেন লগে লগে শিশুসকলে মাত দিছে গুড মৰ্ণিং মেম তাৰ পাছত গুড মৰ্ণিং মেম বুলি কৈ শিশুসকল মেমক দেখি থিয় দিছে আৰু তেতিয়া মেমজনী কি কৈছে প্লিজ সিট ডাউন বহিব কৈছে তেতিয়া শিশুসকলে বহাৰ আগতে মেমক কি কৈছে থেংক ইউ মেম ঠিক আছে তাৰ পাছত মেমে এইবাৰ সিহঁতক কিতাপ উলিয়াব দিছে তাৰ পাছত কৈছে যে হাউ আৰ ইউ চিলড্ৰেন তোমালোকে ভালে আছানে তেতিয়া শিশুসকলে কি কৈছে ফাইন ভালে আছোঁ থেংক ইউ মেম ধন্যবাদ বাইদেউ ঠিক আছে তাৰ পাছত আকৌ সুধিছে উড ইউ লাইক টু লিসেন টু এ ষ্টৰী টুডে চিলড্ৰেন তোমালোকে এটি সাধু শুনিব বিচাৰানে তেতিয়া সিহঁতে কি কৈছে ছাত্ৰখিনিয়ে কৈছে য়েছ মেম কি কৈছে য়েছ মেম হৈছে বুজি পালা ভিডিঅ'টোৰ আৰম্ভণিতে মই এই গোটেইখিনি এক্টিভিটি ভালদৰে মই ভিডিঅ' আকাৰে বুজাই দিছোঁ আৰু এতিয়া মই ভালদৰে গোটেইখিনি কথা বুজালোঁ সব গোটেইখিনি কথা বুজি পোৱাত সহজ হ'ব ইয়াত চোৱা ইয়াত এতিয়া আমাৰ ষ্টৰী দিছে ষ্টৰী মানে সাধু কথা দিছে ইয়াত এটি কপৌ চৰাই আছে আৰু এটি পৰুৱাৰ সাধু কথা
কি দিছে লুক এট দ্য পিকচাৰ ছবিখনলৈ চোৱা লিসেন টু এ ষ্টৰী এবাউট এন এণ্ড এণ্ড এ ডগ আৰু কি কৈছে ছবিখনলৈ চাব দিছে ইয়াত এটি পৰুৱা আৰু ডগ মানে কি কপৌ চৰাইৰ সাধু কথা কোৱা হৈছে ঠিক আছে কি কৈছে দা এণ্ড দা ডগ এটা পৰুৱা আৰু কিহৰ সাধু কথা পৰুৱা আৰু কপৌ চৰাইৰ সাধু কথা ওৱান ডে এদিনাখন এ এণ্ড ৱাজ ভেৰি থাৰ্ষ্টি এদিনাখন এটা পৰুৱা বহুত আনন্দত আছিল ইট ৱান্ট টু এ ৰিভাৰ আৰু পৰুৱাটো ক'ত আছিল এটি নদীৰ ওচৰত আছিল ইট ট্ৰাই টু ড্ৰিংক চাম ৱাটাৰ আৰু পৰুৱাটোৱে অলপমান নদীৰ পৰা পানী খাব বিচাৰিছিল বাট ইট স্লিপ এণ্ড ফেল ইন টু দ্য ৰিভাৰ কিন্তু হঠাৎ কি হ'ল পৰুৱাটো পিছলি পানীত পৰি গ'ল দ্য এণ্ড ৱাজ ৱাছড এৱে আৰু লগে লগে পৰুৱাটোৱে কি কৰিলে ইফাল সিফাল চাবলৈ ধৰিলে এ ডগ ৱাজ চিটিং অন এ ব্ৰাঞ্চ অফ এ ট্ৰী নিয়াৰ বাই আৰু সেই নদীটোৰ ওচৰতে কি আছিল এটি ডালত কপৌ চৰাই এটি বহি আছিল ব্ৰাঞ্চ মানে কি গছৰ ডাল আৰু চিটিং মানে বহি থকা কপৌ চৰাই এটি বহি আছিল ইট শ্ব' হোৱাট হেড হেপেন আৰু যেতিয়া পৰুৱাটো পানীত পৰি গৈছিল কপৌ চৰাইটোৱে দেখি কি হ'ল দেখি আচৰিত খাইছিল কপৌ চৰাইটোৱে কি বুলি মাতিছিল ইট ছেইড আৰু পৰুৱাটোৰ ফালে চাই কপৌ চৰাইটোৱে বুলি মাতিছিল দ্য ডগ প্লকড এ লিফ অফ এ ট্ৰী আৰু কি কৰিছিল কপৌ চৰাইটোৱে গছৰ পৰা এটি পাত ছিঙি লৈছিল দ্য ডগ দেন থ্ৰিউ দ্য লিফ ডাউন ইনটু দ্য ৱাটাৰ আৰু সেই পাতটো কপৌ চৰাইটোৱে পানীত পেলাই দিছিল দ্য লিফ ফেল নিয়াৰ দ্য এণ্ড আৰু পাতটো কি হ'ল পৰুৱাটোৰ ওচৰ পালে দ্য এণ্ড কুইকলি ক্লেইম ইনটু দ্য লিফ আৰু লগে লগে পৰুৱাটোৱে কি কৰিলে পাতটোত উঠি ল'লে দ্য এণ্ড ৱাজ ছেভ ফ্ৰম ড্ৰয়িং আৰু পৰুৱাটোৰ জীৱনটো কি হ'ল ৰক্ষা পৰিল ঠিক আছে বুজি পালা তুমি কাহিনীটো ইয়াত এটা পৰুৱা আছিল পৰুৱাটোৱে কি কৰিছিল নদীৰ ওচৰত ৰৈ আছিল এদিনাখন পৰুৱাটো কি হৈছিল আনন্দতে নদীৰ ওচৰত ৰৈ আছিল আৰু নদীৰ পানীখিনি দেখি অলপমান পানী খাব বিচাৰিছিল পানী খাব বিচৰাতে হঠাৎ পৰুৱাটো পিছলি পানীত পৰি গৈছিল আৰু পানীত পৰি যোৱাৰ পাছত ইফাল সিফাল যেতিয়া চাইছিল ওপৰত বহি থকা গছৰ ডালত ওপৰত বহি থকা কপৌ চৰাইটোৱে দেখি কি বুলি মাতিছিল বুলি মাতিছিল আৰু তাৰ পাছতে কি কৰিছিল কপৌ চৰাইটোৱে গছৰ পৰা এটি পাত ছিঙি পানীত পেলাই দিছিল আৰু সেই পাতটো পৰুৱাটোৰ যেতিয়া ওচৰলৈ গৈছিল তেতিয়া পৰুৱাটোৱে কি কৰিছিল পাতটোত উঠি লৈছিল আৰু ইয়াৰ পৰা কি হৈছিল পৰুৱাটোৰ জীৱন ৰক্ষা পৰিছিল এইবাৰ কি দিছে লুক এট দ্য পিকচাৰ এণ্ড টক এবাউট ইট ফটোখনলৈ চোৱা ছবিখনত ওপৰত এটি কপৌ চৰাই আছে আৰু তলত পৰুৱাটো আছে মই যিটো কবিতা এই অলপ আগতে মই সাধু কথাটো কৈছিলোঁ এই ছবিখনত তাত দেখিছিলা কি কৈছে এণ্ড টক এবাউট ইট এই ফটোখন দেখি তুমি কি ক'বা ইয়াত কি কৈছিলে যেতিয়া পানীত পৰুৱাটো পৰি গৈছিল আৰু কপৌ চৰাইটোৱে তেতিয়া কি বুলি কৈছিল ঠিক আছে কি বুলি কৈছিল পৰুৱাটোক দেখি কপৌ চৰাইটোৱে বুলি মাতিছিল ঠিক তাৰ পাছত দিছে লেটছ পুট এ টিক মানে ইয়াত ব্ৰেকেটত ৰাইট চিন দিছে অন দ্য ওৱানছ ডেট ইউ হেভ চিন বিফৰ ইয়াত কি দিছে এ ডভ এটি কপৌ চৰাই এ পিজন এটি পাৰ চৰাই এ কক এটি কুকুৰা চৰাই এ ক্ৰ' এটি কাউৰী এণ্ড এটি পৰুৱা ইয়াত কি কৈছে কোনটো তুমি প্ৰথমতে দেখিছা এই চৰাইকেইটাৰ কোনটো তুমি প্ৰথমতে দেখিছা সেইটোত তুমি কি দিব লাগিব শুদ্ধ চিন দিব লাগিব মই প্ৰথমতে কি দেখিছোঁ ডভ প্ৰথমতে মই কপৌ চৰাইটো দেখিছোঁ হৈ গ'ল শুদ্ধ চিনটো দিলোঁ বুজি পালা আৰু এইখিনি চোৱা এতিয়া লুক এট দিছ ৱৰ্ডছ লিসেন
এণ্ড ৰিপিট ছবি দিছে আৰু ছবিখিনিৰ তলত কিছুমান শব্দ লিখি দিছে আৰু সেই শব্দখিনি চাব দিছে আৰু ৰিপিট কৰিব দিছে ক'ব দিছে ঠিক আছে এ এণ্ড মানে এইটো পৰুৱা এটা পৰুৱা এ ব্ৰাঞ্চ এডাল গছৰ ডাল এ কক এটি কুকুৰা চৰাই এ ক্ৰ এটি কাউৰী এ ডভ এটি কপৌ চৰাই এ পিজন এটি পাৰ চৰাই এ ৰিভাৰ এইটো এটা কি নদী দেখাইছে এটা নদী এ ট্ৰি এইডাল গছ এ লিফ এইটো গছৰ পাত ঠিক আছে এ এণ্ড এ ব্ৰাঞ্চ এ কক এ ক্ৰ এ ডভ এ পিজন এ ৰিভাৰ এ ট্ৰি এ লিফ ক'ব পাৰিবা তোমালোকেও ইয়াত চোৱা কি দিছে লিসেন কেয়াৰফুলি সাৱধানে চাব দিছে লেটছ ট্ৰাই টু এৰেঞ্জ দ্য পিকচাৰ্ছ ইন সিকুৱেন্স আৰু ইয়াত আমাৰ এ বি চি ডি কৰি লিখি দিছে আৰু এই ছবিবোৰত মিলাকৈ এইবিলাক আমি এ বি চি ডি কেইটা দিব লাগিব ক'ত এ বহিব ক'ত বি বহিব ক'ত চি ক'ত ডি আমি নিজে দিব লাগিব প্ৰথমতে দিছে এ এণ্ড 1 to a river এ এণ্ড 1 to a river এটি পৰুৱা কি নদীৰ ওচৰত গৈছিল নদীত গৈছিল কোনটো হ'ব এইটো তেতিয়াহ'লে ইয়াত আমি কি লিখি এ তাৰ পাছত কি দিছে এ ডভ চ দ্য এণ্ড ফল ইনটু দ্য ৰিভাৰ যেতিয়া পৰুৱাটো পানীত পৰি গৈছিল কপৌ চৰাইটোৱে দেখা পাইছিল সেই ছবিখন ক'ত আছে এইখন হ'ব নেকি এইখন নহয় কাৰণ কপৌ চৰাইটোৰ পাতটো হাতত লৈ আছে আৰু এইখনো নহয় কাৰণ তেতিয়ালৈকে পাতৰ ওপৰত পৰুৱাটো বহি আছে আৰু এইটো লিখিলোৱে আৰু ইয়াতো পাতটো মুখত লৈ আছে তেতিয়াহ'লে কোনটো হ'ব এইটো হ'ব ইয়াত কি কপৌ চৰাইটোৱে দেখিছে আৰু পৰুৱাটো পানীত পৰি আছে তেতিয়াহ'লে ইয়াত কি হ'ব বি হৈ গ'ল বি তাৰ পাছত কৈছে দ্য ডভ ছেইড কো এণ্ড ড্ৰপ এ লিফ যেতিয়া কপৌ চৰাইটোৱে দেখিছিল আৰু তেতিয়া পাতটো পানীত পেলাই দিছিল কোনটো ছবি হ'ব এ ডভ ছেইড কো এণ্ড কো বুলি কৈয়ে কি কৰিছিল ড্ৰপ এ লিফ আৰু পাতটো পানীত পেলাই দিছিল এইটো হ'বনে এইটো পানীত পেলাই দিছে মুখত লৈ থকা নাই হয়নে নহয় পানীত পেলাই দিছে তেতিয়াহ'লে ইয়াত কি হ'ব চি তাৰ পাছত কৈছে দ্য এণ্ড ক্লেইম অন টু দ্য লিফ ইট ৱাজ ছেভড পৰুৱাটোৱে পাতত উঠি লৈছিল আৰু পৰুৱাটো জীৱনটো বাচি গৈছিল কোনটো হ'ব ইটোতো পাত মুখতে লৈ আছে পৰুৱাটো ক'ত উঠিছে এইটো ছবিত পৰুৱাটো উঠিছে তেতিয়াহ'লে ইয়াত কি হ'ব ডি ঠিক আছে হৈ গ'ল বুজি পালা ইয়াত এটা আমাৰ ৰৈ গৈছে হয়নে নহয় ৰৈ যোৱাটো আমি কিয় চিন দিয়া নাই কাৰণ আমাক ইয়াত এ বি চি ডি বুলি 4টাহে দিছে হয়নে নহয় 5টা দিলে আমি এইটো দিব লাগিল হয় আৰু এইটো আমাক ভুল লাগিবৰ কাৰণে এটা বেছিকৈ দিছে আমাৰ 4টা দিছিলে আমি সেই 4টা বহাই দিছোঁ এইটোত এ এইটোত বি এইটোত চি এইটোত ডি